পুনৰ আগ্ৰাসী হামাস। এবাৰ তেল আভিভাৱত ৰকেট নিক্ষেপ কৰিলে হামাস উগ্ৰপন্থীয়ে। নমস্কাৰ, এই বিশেষ সম্প্ৰচাৰ মাজলৈ আপোনালোকক স্বাগতম, মই প্ৰাঞ্চল। ইতিমধ্যে ইজৰাইল আৰু হামাসৰ যুদ্ধই বহুদিন অতিক্ৰম কৰিছে আৰু প্ৰতিটো আপডেট আমি আপোনালোকক জনাই আছো। এতিয়া ইতিমধ্যে এই যুদ্ধৰ ফলত বহুলোকে কৰুণ মৃত্যু সাৱটি লৈছে। ইজৰাইলৰ পদাতিক বাহিনী গাজাত গৈ প্ৰৱেশ কৰিছে, গাজাত অভিযান চলি আছে। তাৰ মাজতে গাজাৰ পৰা কিছু দৃশ্যও আহিছে য'ত ইজৰাইলৰ পদাতিক বাহিনীক লক্ষ্য কৰি একাংশ পেলেষ্টাইনী লোকে শিল নিক্ষেপ কৰিছে। ৱেষ্ট গাজা আৰু আন আন প্ৰান্ততো একেই পৰিৱেশ। এই সমগ্ৰ পৰিৱেশবোৰ আমি আপোনালোকক ধাৰাবাহিকভাৱে দেখুৱাই আছোঁ। ৱেষ্ট বেংকতো পেলেষ্টাইনী বহুলোকে লক্ষ্য কৰিছে ইজৰাইলী সেনাবাহিনীক, য'ত বিশাল বিশাল কনভয় আগবাঢ়িছে ইজৰাইলৰ। তাতেই সেই নিৰ্দিষ্ট ৱেষ্ট বেংকতেই পেলেষ্টাইনী লোকে শিলগুটি নিক্ষেপ কৰিছে ইজৰাইলী সেনাবাহিনীক লক্ষ্য কৰি। এইখিনি হ'ল শেহতীয়া আপডেট। লগতে আন যিটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ, সেই খবৰটো দিব বিচাৰিছোঁ। এইবাৰ হামাস পুনৰ যেন ঠন ধৰি উঠিছে। এইকেইদিন ইজৰাইলী সেনাবাহিনীয়ে হামাছৰ ওপৰত ধাৰাবাহিক আক্ৰমণ চলাই আহিছিল। এক প্ৰকাৰ হামাছক ধূলিৰ সৈতে মিহলাবলৈ যৎপৰদৰ্শী চেষ্টা চলোৱা হৈছে আৰু হামাছ পুনৰ যে আকৌ ঠন ধৰি থিয় হ'ব পাৰিব সেইটো বহুতে হয়তো ভাবিবলৈ এৰি দিছিল, ভাবিছিল। আৰু এতিয়া হামাছ সমলঞ্চে না হ'ব, হামাছে আৰু নিজৰ শক্তি লাহে লাহে হেৰুৱাই পেলাব। কিন্তু নহয়, আজিৰ দিনটোত হামাছ উগ্ৰপন্থীয়ে গাজাৰ পৰা ৰকেট নিক্ষেপ কৰিছে ইজৰাইলৰ তেল আভিভলৈ, যি তেল আভিভৰ পৰা পদাতিক সৈন্যবাহিনী, বহুকেইখন ইজৰাইলী টেংক গাজা অভিমুখে আহিছিল। সেই তেল আভিভতেই এইবাৰ হামাছে ওলোটাই ৰকেট নিক্ষেপ কৰিছে। আৰু তেল আভিভৰ পূব প্ৰান্তত বিস্তৰ ক্ষতি কৰিবলৈ সক্ষম হৈছে হামাছৰ গাজাৰ পৰা নিক্ষেপ কৰা এই ৰকেটে। আৰু ৰকেটৰ ফলতে বিস্তৰ ক্ষয়ক্ষতি হৈছে আৰু বহু আঘাত হৈছে। মুঠতে এটা কথা ক'ব পাৰি যে হামাছে নিজৰ হেৰুৱা শক্তি পুনৰ ঘূৰাই আনিবলৈ চেষ্টা কৰিছে। সেয়েহে পোনপটীয়াকৈ এবাৰ টাৰ্গেট কৰি লৈছে তেল আভিভ। তেল আভিভত ৰকেট পেলাই হামাছে বুজাই দিছে যে আমি এতিয়াও হাৰি যোৱা নাই, আমাৰ শক্তি এতিয়াও লোপ পোৱা নাই, আমি পুনৰ ঠন ধৰি উঠিছোঁ আৰু এই যুদ্ধ বহুদিনলৈকে চলিব। যিহেতু প্ৰথম অৱস্থাত ভবা হৈছিল যে ইজৰাইলৰ পদাতিক বাহিনী গাজাত প্ৰৱেশ কৰাৰ লগে লগে যুদ্ধ এক প্ৰকাৰ অন্ত পৰিব, ভবা হৈছিল হামাছ সমলঞ্চে ধ্বংস হ'ব, ভবা হৈছিল যে হামাছে হয়তো আত্মসমৰ্পণো কৰিব, কিন্তু সেয়া হোৱা নাই। আত্মসমৰ্পণটো বাদেই দিয়ক, যোগ্য প্ৰত্যুত্তৰ দিবলৈহে যেন তেওঁলোক সাজু হৈছে, অধিক বিধ্বংসী ঘটনাৰ সৃষ্টি কৰিবলৈহে যেন হামাছ উগ্ৰপন্থী সাজু হৈছে। এইবাৰ যুদ্ধ সম্পূৰ্ণ দীঘলীয়া হোৱাৰ পূৰ্বানুমান ইতিমধ্যে আমি পূৰ্বতেই পাইছিলোঁ, আৰু সেই পূৰ্বানুমান এতিয়া বাস্তৱৰ দিশে গৈ আছে নেকি? এই যুদ্ধ বহু দীঘলীয়া হ'বগৈ নেকি? এই যুদ্ধই আৰু কিমানজনৰ নিথৰ দেহ দেখিবলৈ ৰৈ আছে, কিমানজনক মৃত্যুৰ কোলাত খোৱাবলৈ ৰৈ আছে, কিমানজন নিথৰুৱা জীৱ, কিমানজন দুৰ্ভগীয়া লোক মৃত্যুমুখত পৰিবলৈ বাকী আছে, কল্পনা কৰিব নোৱাৰা এক ছবি সন্মুখলৈ আহিব নেকি? হামাছ উগ্ৰপন্থীয়ে তেল আভিভত ৰকেট নিক্ষেপ কৰি এতিয়া পোনপটীয়াকৈ ইজৰাইলী পদাতিক বাহিনীক হুংকাৰ দিছে। ইজৰাইলী এয়াৰ ষ্ট্ৰাইক কৰা প্ৰতিখন পাইলট বিমানক, যুদ্ধ বিমানক চেলেঞ্জ দিছে, আৰু সেই চেলেঞ্জে এতিয়া ভয়ংকৰ দিশ কঢ়িয়াই আনিব। কাৰণ ইজৰাইলে কৈছিল যে আমাক প্ৰথমে জোকাইছিল, তাৰ বাবে আমি প্ৰত্যুত্তৰ দিলোঁ, এতিয়া পুনৰ তেওঁলোকক জোকাইছে, মানে পুনৰ ইজৰাইল আগ্ৰাসী হৈ যাব। হামাছৰ এটাই ভুল আছিল যে হামাছ উগ্ৰপন্থীয়ে প্ৰথমে ইজৰাইলত আক্ৰমণ কৰিলে আৰু সেই আক্ৰমণৰ ফলশ্ৰুতিত এতিয়া এক ধ্বংসময় অৱস্থা আমি দেখিবলৈ পাইছোঁ গাজাত। আকৌ জোকাই লৈছে ইজৰাইলক, হয়তো এইখিনি সময়ত পিছুৱাই যাব লাগিছিল নেকি হামাছ, কিন্তু স্বাভাৱিকতে তেওঁলোকৰ কূটনীতিয়ে সেইটো নুসুচায় বা সেইটো হ'বলৈ নিদিয়ে। হামাছে স্বাভাৱিকতে যুদ্ধ কৰি থাকিব বিচাৰে, কিন্তু ইজৰাইলক জলাজুইত ঘিউ ঢলাৰ দৰে আকৌ এইখিনি মুহূৰ্তত তেল আভিভত ৰকেট নিক্ষেপ কৰি, তেল আভিভত বিস্তৰ ক্ষতি কৰি হামাছে আকৌ ইজৰাইলক অধিক আগ্ৰাসী কৰিব নেকি? এতিয়াতো আগ্ৰাসী হৈছে, ধ্বংসস্তূপৰ দৃশ্য আমি দেখিছোঁৱেই, ইয়াতকৈও ভয়ংকৰভাৱত এতিয়া ইজৰাইলে আক্ৰমণ কৰিবলৈ বাধ্য হ'ব নেকি? সেই সকলো প্ৰশ্ন এতিয়া উদ্ৰেক হৈছে। লগতে আমি কৈছোঁ ইজৰাইলী সেনাবাহিনী যিমানেই ৱেষ্ট বেংকতে হওক বা গাজাৰ দক্ষিণৰ ফালে এতিয়া গতি কৰি আছে, সিমানেই কিন্তু পেলেষ্টাইনী লোকসকল অধিক জিঘাংসু হৈ পৰিছে। তেওঁলোকে এতিয়া সাধাৰণ লোকেও হাতত শিলগুটি লৈ
ইসরায়েলী সেনাবাহিনীক আক্রমণ করেছে, ইসরায়েলী সেনাবাহিনীর কনভয়ক আক্রমণ করেছে, কোনোবাই পেট্রোল বোমা পেলাইছে, কোনোবাই ঘরত যি আসবাব আছে সকলো তেওঁলোকৰ ইসরায়েলী সেনাবাহিনী দলিয়াই দিছে, মানে যিকোনো প্রকারে মানুহৰ মনতো যে এটা হিংসাভাব গঢ় লৈ উঠিছে, জন্ম লৈ উঠিছে অধিক ভয়ঙ্কর রূপত, সেইটো প্রমাণিত হৈছে। আগৰ পৰাই পেলেস্তানী আৰু ইসরায়েলীসকলৰ মাজত সংঘর্ষ আছিল, তেওঁলোকৰ মাজত বহু ক্ষেত্ৰত অভিযোগ আছিল যে ইসরায়েলী সেনাবাহিনীয়ে পেলেস্তানী লোকক অত্যাচার করে, আর সেই অভিযোগৰ এতিয়া প্রত্যুত্তর দিবলৈ সর্বসাধারণ আনকি কণ কণ শিশু ওলাই আহিছে, তেওঁলোকে সকলো ভয় ভীত আঁতৰাই পেলাইছে, যিমান যি হোক পরিস্থিতি বেয়ার ফলে যাও, আমি আমার লাগলে মৃত্যুয়ে হয়ে যাও, কিন্তু আমি ইসরায়েলী সেনাবাহিনীক নিজ হাতে দমন করি, তেনেধরনের ভাব তেওঁলোকৰ মনত জন্ম লৈছে, যিটো অতি কালান্তক, যিটো অতি ভয়ঙ্কর। আৰু এতিয়া হামাসে তেল আভিভত আক্রমণ করে আকো জলাজুত ঘিউ ঢালি দিছে, মুঠতে পরিস্থিতি অধিক হয়তো ভয়ঙ্কর হব পাৰে কি আশঙ্কাও করা হৈছে। কিন্তু আমি সদায় দরে আজিও কামনা করছো যে পরিস্থিতি শান্ত হোক, যুদ্ধ ইমানতেই অন্ত পড়ক। ধন্যবাদ।